এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, বিশেষকৈ ভাড়াঘৰত থকা ব্যক্তিসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। শীঘ্ৰে আহি আছে এখন নতুন আইন আৰু কেন্দ্ৰই অনুমোদন জনাইছে এখন নতুন আইন, আদৰ্শ ভাড়াতীয়া আইন। আৰু এই আইনখনৰ জৰিয়তে ভাড়াঘৰৰ মালিক তথা ভাড়াতীয়া দুয়ো পক্ষই লাভান্বিত হ'ব। কি কি আছে এই আইনখনত আমি সকলোবোৰ জনাম টাইমিটৰ দৰ্শকসকলৰ। আৰু এই মুহূৰ্তত সেই খবৰটো জনাইছোঁ যে ভাড়াঘৰত থকা ব্যক্তিসকলৰ বাবে বিশেষকৈ সেই গুৰুত্বপূৰ্ণ খবৰ। আৰু এখন নতুন আইন শীঘ্ৰে আহি আছে ভাড়াঘৰক লৈ। ঘৰৰ মালিকে এতিয়াৰে পৰা কোনো ধৰণৰ দাদাগিৰি দেখুৱাব নোৱাৰিব, কিয়নো কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰে আদৰ্শ ভাড়াতীয়া আইনত অনুমোদন জনাব। আৰু আদৰ্শ ভাড়াতীয়া আইন অহা এবছৰৰ ভিতৰতে বলবৎ কৰাৰ সম্ভাৱনা আছে। এই আইনখনৰ জৰিয়তে ভাড়াঘৰৰ মালিক আৰু ভাড়াতীয়া উভয়ে লাভান্বিত হ'ব বুলি জানিব পৰা গৈছে। আৰু কি কি আছে এই আইনখনত আমি সবিশেষ টাইমিটৰ দৰ্শকসকলক জনাম। অনুমোদনৰ পিছতে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ প্ৰেৰণ কৰা হ'ব। আৰু এখন নতুন আইন আহি আছে ভাড়াঘৰত থকা সকলৰ বাবে বা ভাড়াতীয়সকলৰ বাবে। ৰাজ্যসমূহে সেই আইনখন অনুমোদন জনোৱাৰ পিছত আইনখনৰ আধাৰত নীতি নিয়মসমূহ প্ৰস্তুত কৰিব লাগিব। ভাড়াতীয়া বা ভাড়াঘৰৰ মালিকৰ বাবে এই আইনখনত কেতবোৰ নীতি নিয়ম অন্তৰ্ভুক্ত কৰা হ'ব। আৰু এই বিষয়ে অৱগত কৰে গৃহ নগৰ উন্নয়ন মন্ত্ৰণালয়ৰ সচিব দুৰ্গা শংকৰ মিশ্ৰই। ভাড়াঘৰসমূহক অধিক সুবিধাজনক কৰি তুলিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু আদৰ্শ ভাড়াতীয়া আইন অহা এবছৰৰ ভিতৰতে বলবৎ কৰাৰ সম্ভাৱনা আছে। এখন নতুন আইন আহি আছে ভাড়াঘৰ সম্পৰ্কত ভাড়াতীয়াসকলৰ বাবে। আৰু এই আইনখনৰ জৰিয়তে ভাড়াঘৰৰ মালিক আৰু ভাড়াতীয়া উভয়ে লাভান্বিত হ'ব। বিভিন্ন সময়ত ভাড়াঘৰৰ মালিক হওক বা ভাড়াতীয়াই হওক, দুয়োপক্ষৰ মাজত বহু সমস্যা অহা দেখিবলৈ পোৱা যায়। আৰু এই সকলোবোৰ সমস্যা সমাধানৰ বাবে আহি আছে এখন নতুন আইন। নতুন ভাড়াতীয়া আইনমতে সংশ্লিষ্ট জিলাখনৰ উপায়ুক্ত হ'ব কৰ্তৃত্বশীল বিষয়া। কেতবোৰ নীতি নিয়ম সন্নিৱিষ্ট কৰা হ'ব এই আইনখনত। চুক্তিতকৈ অধিক সময় থাকিলে ভাড়াতীয়াক জৰিমনা বিহাৰ জাননী অবিহনে মালিক পক্ষই ভাড়া বৃদ্ধি কৰিব নোৱাৰিব। আৰু ভাড়াতীয়াসকলৰ বিৰুদ্ধে জৰিমনা বিহাৰো ব্যৱস্থা থাকিব এই আইনখনৰ জৰিয়তে। ঘৰৰ মালিকে মালিকক বেয়া ব্যৱহাৰ কৰিলে ভাড়াতীয়াসকলৰ বিৰুদ্ধে জৰিমনা বিহাৰ ব্যৱস্থা থাকিব। ঘৰৰ মালিকক যদি ভাড়াতীয়াই বেয়া ব্যৱহাৰ কৰে তেতিয়াহ'লে জৰিমনা বিহিব পাৰিব ভাড়াঘৰৰ মালিকে। আৰু ভাড়া বৃদ্ধি কৰিবলৈ হ'লে মালিকে তিনিমাহ পূৰ্বেই লিখিত জাননী জাৰি কৰিব লাগিব ভাড়াতীয়াক বাবে। আৰু জাননী অবিহনে মালিক পক্ষই কিন্তু ভাড়া বৃদ্ধি কৰিব নোৱাৰিব। কেতবোৰ এনেধৰণৰ ভাড়াঘৰৰ মালিক আৰু ভাড়াতীয়াৰ বাবে নীতি নিয়ম কেতবোৰ নীতি নিয়ম অন্তৰ্ভুক্ত কৰা হৈছে এই বিশেষ আইনখনত। বিশেষকৈ ভাড়াঘৰত থকা ব্যক্তিসকলৰ বাবে বা যিসকল লোকে ঘৰ ভাড়া দিয়ে তেওঁলোকৰ বাবে এইটো ডাঙৰ খবৰ যে এখন নতুন আইন আহি আছে। কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰেই আদৰ্শ ভাড়াতীয়া আইনত অনুমোদন জনাব। আৰু অনুমোদনৰ পিছতে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ প্ৰেৰণ কৰা হ'ব। আৰু এই আইনখনত কেতবোৰ নীতি নিয়ম থাকিব, কেতবোৰ নীতি নিয়ম প্ৰস্তুত কৰিব লাগিব, এই বিষয়ে অৱগত ইতিমধ্যে কৰিছে গৃহ নগৰ উন্নয়ন মন্ত্ৰণালয়ৰ সচিব দুৰ্গা শংকৰ মিশ্ৰই। ভাড়াঘৰসমূহক অধিক সুবিধাজনক কৰিবৰ বাবেই এই সিদ্ধান্ত লোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় ভাড়াঘৰ মালিক আৰু ভাড়াতীয়াৰ মাজত সমস্যাৰ সৃষ্টি হয়, সংঘাতৰ সৃষ্টি হয়, এনেকুৱা ধৰণৰ বিভিন্ন সমস্যা আহি পৰে। আৰু এই সকলোবোৰ সমস্যা সমাধানৰ বাবে এখন বিশেষ আইন অনা হৈছে, আদৰ্শ ভাড়াতীয়া আইন। এই আইনৰ জৰিয়তে কেতবোৰ নীতি নিৰ্দেশনা থাকিব ভাড়াঘৰৰ মালিকক লৈ, বা কেনেদৰে ভাড়াঘৰৰ ভাড়া বৃদ্ধি কৰিব পাৰিব, বা ভাড়াতীয়াসকলে যদি মালিকক বেয়া ব্যৱহাৰ কৰে তেতিয়াহ'লে এই আইনখনৰ মতে ভাড়াঘৰৰ মালিকে জৰিমনা বিহাৰৰ ব্যৱস্থা কৰিব পাৰিব, জৰিমনা বিহিব পাৰিব যিগৰাকী ভাড়াতীয়াই বেয়া ব্যৱহাৰ কৰে। বা ভাড়া বৃদ্ধি কৰিবলৈ হ'লে ভাড়াতীয়াক তিনিমাহ পূৰ্বে অৱগত কৰিব লাগিব মালিকে। আৰু জাননী অবিহনে, কোনো জাননী অবিহনে মালিক পক্ষই ভাড়া বৃদ্ধি কৰিব নোৱাৰিব, এনেধৰণৰ কেতবোৰ নীতি নিৰ্দেশনা অন্তৰ্ভুক্ত কৰা হ'ব এই আইনখনত। আৰু এই আইনখনৰ জৰিয়তে ভাড়াঘৰৰ মালিক আৰু ভাড়াতীয়া দুয়োপক্ষই লাভান্বিত হ'ব বুলি জানিব পৰা গৈছে।
আৰু যদি চুক্তিতকৈ অধিক সময় থাকে তেতিয়াহলে ভাড়াতীয়াক জরিমনা বিহাৰ সাবধান ৰখা হৈছে নতুন ভাড়াতীয়া এই আইনখনৰ মতে ইতিমধ্যে কেন্দ্রীয় সরকারে শীঘ্রেই আদর্শ ভাড়াতীয়া আইনত জনাব অনুমোদন।